네. 네. 더비 있어? 에구나. 아니잖. 엄마 아빠네 কথা 부르. 어이 먹었겠? 어이. 엄마 카메라 নতুন কে কমাইছে? 아빠니 아마 গাঁত থাকিবাও কেনে ক পাইছে? 네. মু বহু ভাল হৈছে যাও ভাল লাগিব আপোনাৰ অনুভৱ বিলাক কেনেকুৱা মোৰ অনুভৱ বিশাল লৈ যা আপুনি কিবা কৈছিলে আপোনাক সুধিবলৈ আছে মোবাইল আছে মোবাইল মোবাইলটো ভাঙিলে আপোনাৰ কেনেকুৱা লাগিছে মোৰ বহুত ভাল লাগিছে অলপ সময় পিছত মোৰ আৰু ভাল লাগিব অ'কে নেক্সট আপোনাৰ কেনেকুৱা লাগিছে মোবাইল চাবনে নাই চাবি ৰ এইটো মাতে মই ভিডিঅ' হৈ গ'ল।